এতিয়া কথা হ'ল মানে এই আশ্ৰমখনক লৈ যিটো হুলস্থুল চলি আছে আমাৰ আশ্ৰমখনক লৈ সেই হুলস্থুল হুলস্থুলটোক লৈ মানে আমাৰ আশ্ৰমখনৰ পৰা দুটা অভিযোগ আছে বিটোৰ ওপৰত প্ৰথম অভিযোগটো হ'ল মানে যেতিয়া বিটুৱে ৰোড শ্ব' কৰি আছিলে সংগীতৰ জৰিয়তে ৰোড শ্ব' কৰি থাকোঁতে আমি তেওঁক হিচাপ পত্ৰ বিচাৰিছিলোঁ হিচাপ পত্ৰ বিচাৰোঁতে তেওঁ কোনো হিচাপ পত্ৰ নিদিলে আমাক পইচা কিমান আছিল কিমান কি কথা আৰু সেইটো এটা অভিযোগ আৰু দ্বিতীয় অভিযোগটো হ'ল মানে তেওঁ আমাক মাটি দান কৰিম আশ্ৰমৰ কাৰণে মাটি দান কৰিম বুলি কৈছিল সেইকাৰণে আমি তেওঁক তেওঁৰ ওচৰত গৈ আমি কৈছিলোঁ যে আশ্ৰমৰ কাৰণে যিহেতুকে আপুনি মাটি দান দিব মাটি দান দিলে আপুনি কাগজে কলমে আৰু ৰেজিষ্ট্ৰেশ্যন কৰি আমাক মাটিখিনি দান দিব দান দিয়ক সেইবুলি কৈছিলোঁ তেতিয়া তেওঁ ক'লে যে দান দিয়া আগতে কলমে লিখি দিয়াকে হ'লে বা ৰেজিষ্ট্ৰেশ্যন কৰি দিয়াকে হ'লে আপোনালোক নাহিলেও হ'ব বুলি ক'লে হয় অকল সেইটোৱে নহয় নহয় গোবিন্দা সেইটোতো ক'লে ক'লে কিন্তু এতিয়া যে আমাৰ এই এই পুৰণা আচমখন এই দুহেজাৰ বিছ চনৰ আঠ জানুৱাৰীৰ পৰা এই আচ্ৰমখন আমাৰ চলি আছে এই আচমখনৰ পৰা যে মিষ্টাৰ বিটুৱে ইমান বদনামী কৰি পেলালে মিছা কথা কৈ ইমান বদনামী কৰি পেলালে এই আচমতখন আমাৰ বেচালয়লৈ পৰিণত কৰিলে সেইটোতো সেইটোৱেই আৰু এই আমাৰ আচমখন মানে মদৰ আড্ডা বুলি কৈছে এইখিনি শুনাৰ পিছত বা এইখিনি এতিয়া গোটেই অসমৰ অসমবাসী ৰাইজে জনাৰ পিছত এইখিনি এতিয়া আমাক ভাল পাব জানো আমাকতো এতিয়াও ভাল নেপাব বা আমিও যাব পাৰিম জানো নান্দখিনি বিচাৰিবলৈ ৰাইজৰ ওচৰলৈ যাবতো নোৱাৰো এইটো আমাক হয়তো কোনোবাই কিবা কিবি ক'ব লেলেচেচে কৰিব হয়তো কোনোবাই গতিয়াব কোনোবাই কিবা এটা মানে বেয়া ভাষ্যৰে কিবা ভাষাও শুনাব বা কিছুমানে বেয়াকৈও বহুত বেয়াকৈও ক'ব যিটো শুনি আমাৰ আঘাত লাগিব কিন্তু সেইখিনি শুনাতকৈ আমি ভাবিছোঁ আমি এই মিষ্টাৰ বিটোৰ ফাৰ্মেচীৰ ওচৰত নহ'লে মিষ্টাৰ বিটোৰ পদূলিৰ মুখত আমি নাখাই নবৈ ৰ'দ হওক বৰষুণ হওক আমিওতো এনেও ঘূৰিয়ে ফুৰোঁ প্ৰকৃতি ফুল বতৰকো নেওচি আমি ৰ'দ হওক বৰষুণ হওক যি হওক নহওক আমি সেইটো মানিবলৈ নাই বা চাবলৈ নাই আমি ভোকত ভোক পিয়াহ সকলো নেওচি আমি ধাৰণা দিম বুলি ভাবিছোঁ সকলোৱে একেলগ এই মানে এই আমাৰ আশ্ৰমৰ সভাপতি মানে দীপক হাজৰিকাৰ যে পাৰ্চনেল মেটাৰ পাৰ্চনেল মেটাৰত পাৰ্চনেল লাইফত যে ইমান বেয়া কমেণ্ট কৰি আছে বা ইমান বেয়াকৈ কৈ আছে আৰু পাৰ্চনেল লাইফত বা পাৰ্চনেল মোবাইলত পাৰ্চনেল মোবাইলত যে মানে ইমান বেয়াকৈ ভইচ ৰেকৰ্ডিং পঠিয়াইছে ইমানেই অবায়্মাত মাতিছে মানে ক'ব এইখিনি বা ভাষাৰে বুজাব নোৱাৰি ইমান অবাইস্মাত মাতি তেনেকৈ মানে ৰেকৰ্ডিং পঠিয়াব নালাগিছিলে আৰু এটা কথা আমিতো আত্মহত্যা কৰিবলৈও সাজু আছোঁ আমিতো এনেকৈ নাখাই নবই আত্মহত্যা কৰিমেই

স্মাৰক পত্ৰ আমি প্ৰথম ডি চি লৈ দিম আৰু আমি এছ পি ছাৰক দিম আমাৰ যি সমষ্টি এম এল এ কো দিম আৰু আমাৰ লোকেল থানাত দিম আৰু বেচা কথা কিয় অভিযোগ দিব লাগে বহুল ইমান অবাস্ম ইয়াতে চাৰি বছৰ দিন ইয়াতে থাকি ইয়াতে খাই গল কিন্তু হাই পাটফলাৰ নিচিনা কাম কৰিলে ঘাই পাতখলা নিচিনা কাম কৰিলে ইটো খাই পোৱা নাই সিটো খাই পোৱা নাই খাই গল বাচমতী চাউল খাই পোৱা নাই কিবা খাই খোৱা নাছিলে চাউল সৰু ভাইটি বুলি কয় দীপক হাজৰিকাই